মই দিহিং পাটকাইয়ে কৈছোঁ। মোৰ শৰীৰত সেউজীয়া অলংকাৰ, নীলিম আকাশৰ তলত বহলকৈ পাৰি থৈছোঁ দলিচা। সৌ যে উৰি যোৱা জাক জাক চৰাইবোৰ দেখিছা? গভীৰ বুকুত মোৰ সিহঁতৰ প্ৰশান্তিৰ কলকাকলিবোৰ নিশ্চয় শুনিবা। মানৱৰ স্বাৰ্থলোভী ধৰাত হেৰাই যাব খোজা প্ৰজাতিবোৰেও কুচি মুচি জিৰাব খোজে। আৱৰি মোৰ মমতাৰ শীতল ছায়া। প্ৰকৃতিৰ লাৱণ্যময়ী ভাজত থিয় হৈ আছোঁ মই গৌৰৱেৰে। বক্ষত বিচৰিত মোৰ শতাধিক সন্তান। মোৰ ঐশ্বৰ্যৰ ৰহস্য বিচাৰি ডাৱৰ ফুটি নামি আহে বৰ্ষা। তাৰি পৰশ পাই ডাল ভৰি ভৰি গাতে সাবটি ধৰি থকা কত যে গছ লতিকা। সেয়ে মই পূবৰ আমাজন ৰূপে খ্যাত। মই সেই দিহিং পাটকাই। পিছে আজি মই বৰ নিঠৰুৱা। মোৰ গৰ্ভত যে অমূল্য ক'লা হীৰা, আৰু তাতে চকু দিছ লোভিয়া এচাম মানৱৰূপী। তহঁত দানৱৰ জাত। বখলে এৰুৱাই নিনিবি অ' মোৰ শ্যামলী কোমল হাত। মোৰ নিমাখি আশ্ৰয়ীক নিঃশেষ হ'বলৈ নিদিবি হেৰ'। এবাৰলৈ শুন আইৰ কৰুণ ব্যথা। হত্যাৰ ষড়যন্ত্ৰ কৰি প্ৰলয়ৰ নিমন্ত্ৰণ নিদিবি হেৰ'। সময় থাকোঁতেই আঁতৰি যা। সময় থাকোঁতেই জীৱন বচা। সময় থাকোঁতেই প্ৰকৃতি সজা।